গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ দিন ঘোষণা। 19 এপ্ৰিলত অনুষ্ঠিত হ'ব ভোটদান। এইবাৰ এই নিৰ্বাচনত ব্যৱহাৰ কৰা হ'ব ইভিএম। 21 এপ্ৰিলত অনুষ্ঠিত হ'ব ভোট গণনা। পুৱা 8 বজাৰ পৰা অনুষ্ঠিত হ'ব এই ভোট গণনা। মনোনয়ন দাখিলৰ অন্তিম তাৰিখ 30 মাৰ্চ। আনহাতে মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন 4 মাৰ্চ। ৰাতিপুৱা 7:30 বজাৰ পৰা বিয়লি 4:30 বজালৈকে চলিব ভোটগ্ৰহণ। এগৰাকী প্ৰাৰ্থীয়ে সৰ্বাধিক 2.50 লাখ টকাহে ব্যয় কৰিব পাৰিব। মহিলাৰ বাবে সুৰক্ষিত হ'ব 50% আসন। 60টা ৱাৰ্ডৰ বাবে মুঠ 789টা ভোটগ্ৰহণ কেন্দ্ৰ স্থাপন কৰা হ'ব। 60টা ৱাৰ্ডত মুঠ ভোটাৰ আছে 7,96,829গৰাকী। ৰাজ্যিক নিৰ্বাচন আয়োগে সংবাদমেলৰ জৰিয়তে প্ৰকাশ কৰিছে এই বিষয়ে। There has been a slight delay in announcing because the higher secondary the Assam State Election Commission has decided to announce today election to 60 wards of Guwahati Municipal Corporation after following the election. Date of issue of notification is today, 23rd March 2022. Last date of filing nomination, that is after 7 days of issue of notification, is on 30th March. Scrutiny will be 3 March. Scrutiny during Assam will continue to about 1st April 2022. Last date of withdrawal will be 4th of April 2022, 4:03 PM. And after 3 p.m., list of contesting candidate for every ward will be announced and confirmed by support. Election will be held on 19th of April 2022. Time of poll we have kept because now this summer is beginning 7:30. So there will be more hours of time available for. Out of 60, 36 are reserved for women only. And there will be reservation for women in seats reserved for civil caste also, civil tribe also. Our civil caste seat to us reserved Sarika, because it is a whole women and it is a whole open. But civil caste, Mahila card is reserved as ward number 6 and 9. And civil caste, which is ward number 19 and 30.
নিৰ্দেশ আছে, যেনেকে আছে কি ফেচ মাস্ক এছএমই ৰোলৰ ওপৰতে ভিত্তি কৰি বনাব পৰা হৈছে। ডেট অফ এলিজিবিলিটি আছে 1 জানুৱাৰী 2022, এটা নতুন লেপৰ ৰোল আছে, এইটো পাব্লিছ হৈছে 5 মাৰ্চ। আৰু মিউনিচিপেল বৰ্ড নিচিনাই এইবাৰ আমি EVM ইউজ কৰি আছোঁ গুৱাহাটীত, এণ্ড এই EVMটো আমি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ পৰা যি EVM পাইছোঁ সেইটো আমি ব্যৱহাৰ কৰিম। আৰু এডিকুৱেট নাম্বাৰ অফ EVM আমাৰ গুৱাহাটীত এভেইলেবল আছে, আৰু তাৰ মানে চেকিং একবাৰ কৰি দিয়া হৈছে। এতিয়া নমিনেশ্যন এইবোৰ শেষ হোৱাৰ পাছত তাক কমিশ্যনিং কৰিব লাগিব বেলেট পেপাৰ লগাই, আৰু তাৰ কাৰণে যি বিহুত ব্যৱস্থা ল'ব লাগে ECI প্ৰটকল মতে তাৰ কাৰণে আমি নিৰ্দেশ দিয়া হৈছে। এইবাৰো আমি EVM ৰেণ্ডমাইজেশ্যন এছেম্বলি বা পাৰ্লিয়ামেণ্টেৰী ইলেকশ্যন কৰিব কাৰণে এইটো ইয়াত কৰা হ'ব, আৰু ইয়াৰ কাৰণে আমি NIC-ৰ যে কি নিৰ্বাচন এপ্লিকেশ্যন আছে সেইটো আমি ইউজ কৰি আছোঁ, কাৰণে ইউজ কৰিছোঁ ইয়াতো আমি there is a list of identification for voters the election commission of india project diya ase 11 jhonar document thake so it will diya ase model code of conduct immediately balwat hobo aji porai aru tar kaane ami aji hoji aru sabake ami nirdesh tu ami jari korisu যে কণ্টেষ্টিং কেণ্ডিডেটৰ যদি কিবা ক্ৰিমিনেল কেছ হয় সেইটো ইয়াত নিউজ পেপাৰ দিব লাগে, যদি কিবা কোনোবা পাৰ্টিৰ ফালৰ পৰা হয় বা ইণ্ডিপেণ্ডেণ্ট হয় পাৰ্টিৰ ফালৰ পৰা হ'লে পাৰ্টিৰ ফালৰ পৰাও এডভাৰটাইজ কৰিব লাগে, আৰু ইণ্ডিপেণ্ডেণ্ট হ'লে নিজেই কৰিব, ত' তাৰ কাৰণে নিৰ্দেশ দিয়া আছে। আইন যে আছে কেণ্ডিডেটৰ ফালৰ পৰা যে এক্সপেণ্ডিচাৰ হয় সেইটোৱে আৰেষ্ট লিং আছে, পাৰ্টিৰ ফালৰ পৰা এক্সপেণ্ডিচাৰ কোনো ফিলিং নাই। আৰু আপোনাৰ কিছুমান ইনষ্ট্ৰাকশ্যন আছে কি পাৰ্টি এক্সপেণ্ডিচাৰ বাই ষ্টেণ্ড মুকলি হ'ল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত, লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7, ফোন নাম্বাৰ 6901268874, 7086094885।